মৰমৰ ছাত্ৰ ছাত্ৰী আৰু বন্ধু বান্ধৱীসকল সকলোকে মই আন্তৰিক অভিনন্দন জনাইছোঁ এডুকেয়াৰ আসাম ইউটিউব চেনেললৈ। মই আজিৰ এই ভিডিঅ'টোত ধুবুৰী জিলাৰ 2022 চনৰ ক্লাছ 10ৰ প্ৰি ফাইনাল অথবা প্ৰি বোৰ্ড পৰীক্ষাৰ ইংৰাজী প্ৰশ্ন কাকতখনৰ শৰ্ট কুৱেশ্যনৰ এনচাৰবিলাক আলোচনা কৰিম, লগতে লং কুৱেশ্যনবোৰ তোমালোকক দেখুৱাই দিম। আহা তেন্তে আমি আৰম্ভ কৰিছোঁ কুৱেশ্যনখনৰ বিষয়ে আলোচনা। 1 নম্বৰত দিয়া আছে চুজ দ্য কাৰেক্ট এনচাৰ ফ্ৰম এমং দ্য অল্টাৰনেটিভছ গিভেন বিলো। তলত এটাকৈ প্ৰশ্ন দিছে, 4টাকৈ অপশ্যন দিয়া আছে, কোনটো শুদ্ধ অপশ্যন সেইটো উত্তৰ লিখিব লাগে। এই নম্বৰত লেঞ্চো ৰোড দ্য লেটাৰ টু গড অন এ। লেঞ্চোৱে চিঠিটো লিখিছিল ভগৱানলৈ ছেটাৰডে, ছানডে, 3 নম্বৰ মানডে আৰু 4 নম্বৰত দিছে থাৰ্ছডে। ইয়াৰ উত্তৰ হ'ব ছানডে। বি নম্বৰত আই হোপ ইট পাজেছ কুইকলি। মই আশা কৰিছোঁ এইটো সোনকালে পাৰ হৈ যাব। হিয়াৰ ইট ৰেফাৰ্ছ টু। ইয়াত ইট শব্দটোৱে কি বুজাইছে? 1 নম্বৰত ড্ৰট, 2 নম্বৰত উইণ্ড, 3 নম্বৰত হেল ষ্টৰ্ম আৰু 4 নম্বৰত ৰেইন। ইয়াৰ উত্তৰ হ'ব 3 হেল ষ্টৰ্ম। চি নম্বৰত আফটাৰ দ্য ৰেইন। বৰষুণৰ পিছত লেঞ্চ'ছ হাৰ্ট ৱাজ ফিল্ড উইথ। লেঞ্চৰ অন্তৰ ভৰি পৰিছিল 1 নম্বৰ হেপিনেছ, 2 নম্বৰ চেডনেছ, 3 নম্বৰ ইনথাছিয়াজম আৰু 4 নম্বৰ এক্সাইটমেণ্ট। ইয়াৰ উত্তৰ হ'ব 2 চেডনেছ। 3 নম্বৰ দ্য ফাৰ্ষ্ট ডেম'ক্ৰেটিক ইলেকশ্যনছ ইন চাউথ আফ্ৰিকা ৱাৰ হেল্ড ইন। দক্ষিণ আফ্ৰিকাত প্ৰথম গণতান্ত্ৰিক নিৰ্বাচন অনুষ্ঠিত হৈছিল 1 নম্বৰত 1893, 2 নম্বৰত 1894, 3 নম্বৰত 1993 আৰু 4 নম্বৰত দিছে 1994। ইয়াৰ উত্তৰ হ'ব 1994। ই নম্বৰত দ্য চেভৰন পেটাৰ্ণ ইজ এ শ্বেপ লাইক। চেভৰনৰ আকাৰ হয় তলত কোনটোৰ দৰে? 1 ভি, 2 এছ, 3 আই, 4 এক্স। ইয়াৰ উত্তৰ হ'ব 1 ভি। এফ নম্বৰত মেণ্ডেলাছ হাংগাৰ ফৰ হিজ ওন ফ্ৰীডম বিকাম দ্য গ্ৰেটাৰ হাংগাৰ ফৰ দ্য ফ্ৰীডম অফ হিজ কাণ্ট্ৰি হুৱেন। মেণ্ডেলাৰ ফ্ৰীডমতকৈ তেওঁৰ দেশৰ স্বাধীনতা বেছি ক্ষুধাৰ্ত হৈ পৰিছিল যেতিয়া? 1 নম্বৰত ৱাজ ইন জোহান্সবাৰ্গ। তেওঁ যেতিয়া জোহান্সবাৰ্গত আছিল। 2 নম্বৰত ৱাজ এ চাইল্ড, যেতিয়া এজন কেঁচুৱা আছিল। 3 নম্বৰত হি জইণ্ট ইন আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ, যেতিয়া তেওঁ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছত যোগ দিছিল। 4 নম্বৰত হি বিকামছ দ্য প্ৰেছিডেণ্ট অফ চাউথ আফ্ৰিকা, যেতিয়া তেওঁ দক্ষিণ আফ্ৰিকাৰ ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হৈছিল। ইয়াৰ উত্তৰ হ'ব 3 নম্বৰ হি জইণ্ট দ্য আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ। জি নম্বৰ হুইচ অফ দ্য ফলোয়িং বাৰ্ডছ ডিপ ফৰ দ্য কেচ অফ মহাশিৰ ইন দ্য কাবেৰী ৰিভাৰ। তলৰ কোনটো চৰাই কাবেৰী নদীত মহাশিৰ ধৰিবলৈ ডুব দিয়ে? 1 নম্বৰত কাইট, চিলা, 2 নম্বৰত কিংফিচাৰ, মাছৰকা, 3 নম্বৰত ক্ৰেন, বগলী আৰু 4 নম্বৰত আউল, ফেচাৰ। ইয়াৰ উত্তৰ হ'ব 2 কিংফিচাৰ। এইচ নম্বৰ ইন হুইচ অফ দ্য ফলোয়িং ছিজনছ ডাজ ইট পাৱাৰ এনাফ ইন কুৰ্গ। তলৰ কোনটো ঋতুত কুৰ্গত আটাইতকৈ বেছি বৰষুণ হয়? 1 নম্বৰ স্প্ৰিং, বসন্তকাল, 2 নম্বৰ মনচুন, বৰ্ষাকাল, 3 নম্বৰ উইণ্টাৰ, শীতকাল আৰু 4 নম্বৰ অটম, হেমন্তকাল। ইয়াৰ উত্তৰ হ'ব 2 মনচুন। আই নম্বৰ ওৱান কেন হেভ দ্য পেনোৰামিক ভিউ অফ দ্য এণ্টায়াৰ মিষ্টি লেণ্ডস্কেপ অফ কুৰ্গ ফ্ৰম। তলৰ কোনটোৰ পৰা কোনোবা এজনে কুৰ্গৰ মনোৰম দৃশ্য চাব পাৰে? 1 বাইলাকুপি, 2 ব্ৰহ্মগিৰি হিলছ, 3 নিসৰ্গধাম আইলেণ্ড আৰু 4 মাইচুৰ। ইয়াৰ উত্তৰ হ'ব ব্ৰহ্মগিৰি হিলছ। জে নম্বৰ এজ টল্ড বাই ৰাজবীৰ টি ৱাজ ফাৰ্ষ্ট ড্ৰাংক। ৰাজবীৰ কোৱা মতে চাহ প্ৰথম খোৱা হৈছিল ইন ইউৰোপ এজ ফৰ বেক এজ 2700 BC, ইন চাইনা এজ ফৰ বেক এজ 2700 BC, ইন ইউৰোপ ইন দ্য 16th century, ইন চাইনা ইন দ্য 16th century। ইয়াৰ উত্তৰ হ'ব 2 ইন চাইনা এজ ফাৰ বেক এজ 2700 BC। কে নম্বৰত হুইচ অফ দ্য ফলোয়িং ইণ্ডিয়ান ষ্টেট হেজ দ্য লাৰ্জেষ্ট কনচেন্ট্ৰেশ্যন অফ টি প্লাণ্টেশ্যনছ। ভাৰতবৰ্ষৰ তলৰ কোনখন ৰাজ্যৰ চাহৰ অৱদান আটাইতকৈ বেছি? 1 অৰুণাচল প্ৰদেশ, 2 আসাম, 3 ত্ৰিপুৰা, 4 অন্ধ্ৰপ্ৰদেশ। ইয়াৰ উত্তৰ 2 আসাম। এল নম্বৰ প্ৰাঞ্জল এণ্ড ৰাজবীৰ গট ডাউন ফ্ৰম দ্য ট্ৰেইন এট। প্ৰাঞ্জল আৰু ৰাজবীৰে ট্ৰেইনৰ পৰা ক'ত নামিছিল? 1 মণিপুৰ জাংচন, 2 মংগলদৈ জাংচন, 3 মৰিয়নি জাংচন, 4 মিৰ্জা জাংচন। ইয়াৰ উত্তৰ হ'ব 3 মৰিয়নি জাংচন। এম নম্বৰ হাউ মেনি পেছেঞ্জাৰ্ছ ৱেৰ দেয়াৰ ইন দ্য বাছ বাই হুইচ ভল্লি ট্ৰাভেলড। ভল্লিয়ে যাত্ৰা কৰা বাছটোত কিমানজন পেছেঞ্জাৰ আছিল? নম্বৰ 1 6 or 7, নম্বৰ 2 5 to 6, নম্বৰ 3 4 to 5, নম্বৰ 4 7 or 8। ইয়াৰ উত্তৰ হ'ব 1 6 or 7। N number, the bus by which Bolli travelled reached the village at 1 3:30, 2 3:40,
3 430 4 440 ইয়ার উত্তর হবে 2 340 ও নাম্বার দ্য পয়েট অফ দ্য পোয়েম এ টাইগার ইন দ্য জু ইজ এ টাইগার ইন দ্য জু কবিতাটোর কবি হল নাম্বার 1 রবিন ক্লেন 2 জন বেরিম্যান 3 লেসলি নরিস আর 4 হুইটম্যান ইয়ার উত্তর হল লেসলি নরিস 3 পি নাম্বার দ্য বল উইথ হুইচ দ্য বয় ওয়াজ প্লেয়িং went to number 1 the garbage dump, number 2 the water, number 3 the jungle, number 4 the well এর উত্তর হবে 2 the water কিউ নাম্বার as mentioned in the poem the ball poem money is everything to nothing 3 external 4 internal এর উত্তর হবে 3 external আর নাম্বার Amanda is instructed to Amanda উপদেশ দেওয়া হয়েছিল finish her homework, tidy her room, clean her shoes, do all the above mentioned tasks এর উত্তর হবে 4 do all the above mentioned tasks as number according to Walt Whitman human beings weep for their ইয়ার উত্তর হবে 2 sins আর টি নাম্বার Custard went at the pirate like a ইয়ার জি কেটা দিয়ে আছে তার ভিতৰত উত্তৰটো হ'ব 3 রবিন এতিয়া সেকশন বি লৈ আহিছো স্টেট whether the following statements are true or false তলৰ কোনটো সঁচা বা মিছা কোৱা এ নম্বৰত the post master asked money from his colleague post master জনে তেওঁৰ সহকৰ্মীসকলৰ পৰা পইচা বিচাৰিছিল ইয়াৰ আনসাৰ true বি নম্বৰ throughout the morning গোটেই ৰাতিপুৱা Lenzo had done nothing else Lenzo একো কৰা নাছিল but see the sky towards the northeast উত্তৰ পূব আকাশ লৈ চাই আছিল ইয়ার আনসার true 3 number what is the name of the farmer mentioned in the lesson a letter to God answer Lenzo is the name of the farmer mentioned in the lesson a letter to God what was he doing when big drops of rain began to fall he was eating food when big drops of rain began to fall but he came out to have the pleasure of feeling the rain on his body 4 number why does Mandela say that the oppressor must be liberated just as surely as the oppressed answer Mandela says that a man who takes away the freedom of other is a prisoner of hatred he is locked behind the bars of prejudice and narrow-mindedness a man is not truly free if he is taking away the freedom of another man number 5 give a brief description of the river that flows through কুৰ্গৰ মাজেৰে বৈ যোৱা নদীটোৰ এটা বৰ্ণনা দিয়া answer the river that flows through Kurg is Kaveri কুৰ্গৰ মাজেদি বৈ যোৱা নদীটো হল কাবেৰী Kaveri gets its water from the forests and hills of Kurg কাবেৰী নদীয়ে কুৰ্গৰ পাহাৰ আৰু জংগলৰ পৰা পানী পায় the water of Kaveri is fresh water কাবেৰী নদীৰ পানী পৰিষ্কাৰ in which যি পানীত a large fresh water fish মাছৰ abundance যি পানীত ডাঙৰ মহাশীৰ মাছ প্ৰচুৰ পৰিমাণে পোৱা যায় elephants enjoy being bathed in the fresh water of Kaveri কাবেৰী নদীৰ পৰিষ্কাৰ পানীত হাতীবিলাকে গা ধুই আনন্দ লয় birds like kingfisher dip for their ক্যাশ আৰু মাছ থ্ৰকাৰ দৰে চৰাইবিলাক তাত মাছ ধৰিবলৈ ডুব যায় 6 নম্বৰ when did tea come to Europe ইউৰোপলৈ চাহ কেতিয়া আহিছিল how was it drunk then answer tea came to Europe only in the 16th century and was drunk more as medicine than as beverage 7 number how did Bolli save up money for her first bus journey Bolli কিনেদৰে পইচা যোগাৰ কৰিছিল তেওঁৰ প্ৰথম বাছ যাত্ৰাৰ কাৰণে answer Bolli saved up the money Bolli পইচা বচাইছিল for her first bus journey তাই প্রথম বাস যাত্রার কারণে by resisting the temptation to buy toys balloons peppermints etc এইবিলাক কিনার হেপা তেও দমন কৰি পইচা জোগাৰ কৰিছিল প্ৰথম বাস যাত্ৰাৰ কারণে সেকশন ছিল এইছো 8 নম্বৰত choose from the box given below the words that rhyme with the following বক্সত দিয়া শব্দবোৰৰ পৰা তলত দিয়া শব্দ দুটাৰ রাইম শব্দ বিচাৰি উলিওৱা আছে ক্যাশ 2 নম্বৰত ইয়ার্স এটু ইয়ার্স নহয় এটু কাৰ্ডছ হ'ব লাগে ক্যাজৰ রাইম ওয়ার্ড হল ৰেচ আৰু কাৰ্ডছ বা ইয়াৰ্ছৰ রাইম ওয়ার্ড হল স্টাৰ্টস 9 নম্বৰত হাউ ইজ ফ্রিডম অ্যাকর্ডিং টু এমেন্ডা এমেন্ডাৰ মতে ফ্রিডম কেনেকুৱা এনসার অ্যাকর্ডিং টু এমেন্ডা ফ্রিডম ইজ সুইট 10 number what according to the poet will the boy learn from losing his ball কবির মতে বলটো হেৰাই লৰাজনে কি শিকিব answer according to the poet the boy will learn the epistemology of loss
from losing his ball. তেওঁ হেৰুৱাৰ জ্ঞান বলটো হেৰাই লাভ কৰিব। Number 11, I stand and look at them long and long. Whom does the poet look at long and long? কবিয়ে বহুত সময় ধৰি কাক দেখিছে? The poet looks at the animals long and long. কবিয়ে জন্তুবিলাকক বহুত সময় ধৰি দেখিছে। 12 number, how did Belinda and her pets show their gratitude to Custard after he had killed the pirate? কাষ্টাৰ্ডে পাইৰেটক মাৰি পেলোৱাৰ পিছত বেলিন্দা আৰু তেওঁৰ পোহনীয়া জন্তুবিলাকে কেনেকুৱা ভাৱ দেখুৱাইছিল? এনচাৰ, আফটাৰ কিলিং দ্য পাইৰেট বেলিন্দা ইমপ্ৰেছড দ্য কাষ্টাৰ্ড। পাইৰেটক হত্যা কৰাৰ পিছত বেলিন্দাই কাষ্টাৰ্ডক আঁকোৱালি ধৰিছিল। মাষ্টাৰ্ড লিকড হিম, মাষ্টাৰ্ডে তেওঁক লিক বা চাটিছিল। এণ্ড ইংক এণ্ড ব্লিংক, ইংক আৰু ব্লিংকে ডেন্সড উইথ জয় এৰাউণ্ড হিম, আনন্দত তেওঁৰ চাৰিওফালে নাচিছিল। এতিয়া আহিছোঁ ছেকশ্যন ডি লৈ। ছেকশ্যন ডিত 13 নম্বৰ দিছে এনচাৰ আইদাৰ গ্ৰুপ এ অৰ গ্ৰুপ বি। দুটা গ্ৰুপৰ এটাৰ এনচাৰ কৰিব লাগিব। গ্ৰুপ এত দিছে এ নম্বৰত, হোৱাট ইজ দ্য নেম অফ দ্য ৱাইটাৰ মেনশ্যনড ইন দ্য মিডনাইট ভিজিটৰ। মিডনাইট ভিজিটৰত উল্লেখ কৰা ৱাইটাৰজনৰ নাম কি? এনচাৰ, দ্য নেম অফ দ্য ৱাইটাৰ মেনশ্যনড ইন দ্য মিডনাইট ভিজিটৰ ইজ হেনৰি। বি নম্বৰ, হোৱেৰ হেজ অছাবেল কাম টু পেৰিছ ফ্ৰম। অছাবেল পেৰিছত কৰ পৰা আহিছিল? অছাবেল হেজ কাম ফ্ৰম বষ্টন। চি নম্বৰ, হোৱাট অনলি মেনাকিং থিং ৱাজ দেয়াৰ ইন মেক্স হ্যান্ড। এনচাৰ, পিস্তল ৱাজ দ্য অনলি মেনাকিং থিং ইন মেক্স হ্যান্ডছ। আৰু ডি নম্বৰত দিছে, হোৱাট ডাজ অছাবেল টেল মেক্স এবাউট দ্য বেলকনি আণ্ডাৰ উইণ্ড' অফ হিজ ৰুম। তেওঁৰ ৰুমৰ খিৰিকীৰ তলত বেলকনিত থকা বিষয়ে মেক্সক কিদৰে কৈছে বা কি কৈছে? গ্ৰুপ বিত দিছে এ নম্বৰত, হাউ অল্ড ইজ হোৰাছ ডানবি। হোৰাছ ডানবিৰ বয়স কিমান? এনচাৰ, হোৰাছ ডানবি ইজ 50 ইয়াৰ্ছ অল্ড বেচেলৰ। বি নম্বৰত, নেম দ্য হাউচ দেট হোৰাছ ডানবি ৱেণ্ট টু ৰব। হোৰাছ ডানবিয়ে চুৰ কৰিবলৈ যোৱা ঘৰটোৰ নাম কোৱা। এনচাৰ, দ্য নেম অফ দ্য হাউচ দেট হোৰাছ ডানবি ৱেণ্ট টু ৰব was Shotover Grant. C নম্বৰত, what did Horace Danby used to do with the money which he stole every year? Horace Danby প্রত্যেক বছরতে চুর করা পয়সারে কি করেছিল? Answer, Horace Danby used to buy books with the money which he stole every year. আৰু ডি নম্বৰত দিছে, how did Horace Danby become an assistant librarian in prison? হোরাছ ডানবিয়ে কেনেদৰে কাৰাগাৰত এছিষ্টেণ্ট লাইব্ৰেৰিয়ান হৈছিল বৰ্ণনা কৰা। 14 নম্বৰত দিছে এনচাৰ আইদাৰ গ্ৰুপ এ অৰ গ্ৰুপ বি। গ্ৰুপ এ নাইবা গ্ৰুপ বিৰ দুটাৰ এটাৰ এনচাৰ কৰিব লাগে। গ্ৰুপ এত দিছে, হোৱাট কাইণ্ড অফ পাৰ্চন ইজ গ্ৰিফিন। গ্ৰিফিন কেনেকুৱা ধৰণৰ মানুহ আছিল? এনচাৰ, গ্ৰিফিন ৱাজ এ চাইণ্টিষ্ট বাট এ ললেছ পাৰ্চন। বি নম্বৰত, নেম দ্য অনাৰ অফ দ্য ইন ইপিং। ইপিঙত থকা ইন বা অতিথিশালৰ মালিকজনৰ নাম লিখা। Answer, the name of the owner of the inn in Epping is Mrs. Hall. C নম্বৰত, extraordinary affair. Who is the speaker of this line? The speaker of this line is the clergyman. D নম্বৰত, describe the fight between Griffin and Mrs. Jaffers, the village constable. এইটো ব্ৰড কোৱেশ্চন তোমালোকে লিখিব লাগে। গ্ৰুপ বিত এ নম্বৰত দিছে, to which town did the young lawyer go to serve summon? Answer, the young lawyer went to serve the summon to New Million. বি নম্বৰ, হোৱাট ইজ দ্য নেম অফ দ্য ভেহিকেল দ্যাট বিল হ্যাড। বিলৰ কি বাহন আছিল? এনচাৰ, দ্য ভেহিকেল দ্যাট বিল হ্যাড was hack. চি নম্বৰ, হোৱাট ডিড অলিভাৰ বাই এট দ্য ফুল ৰুম। পুল ৰুমত অলিভাৰে কি ক্ৰয় কৰিছিল? এনচাৰ, অলিভাৰ বট চিগাৰেট এট দ্য পুল ৰুম। আৰু ডি নম্বৰ দিছে, ডিছক্ৰাইব দ্য য়াং লয়াৰ্ছ ভিজিট টু দ্য ফাৰ্ম অফ লাটকিনছ মাদাৰ। এইটো ব্ৰড কোৱেশ্চন তোমালোকে লিখিব লাগিব। এতিয়া আহিছোঁ ছেকশ্যন ই লৈ। 15 নম্বৰ, ইউজ দ্য এপ্ৰপ্ৰিয়েট ডিটাৰমাইনাৰ্ছ এণ্ড ফিল ইন দ্য ব্লাংকছ। এ নম্বৰত দিছে, ডেছ পুৰ মেন আৰ নট অলৱেজ আনহেপি। ইয়াৰ উত্তৰ হ'ব, দ্য পুৰ মেন আৰ নট অলৱেজ আনহেপি। বি নম্বৰত দিছে, ডেছ অফ দ্য বয়েজ হেভ বিন ৰেৱাৰ্ডেড। ইয়াৰ উত্তৰ হ'ব, ইচ অফ দ্য বয়েজ হেভ বিন ৰেৱাৰ্ডেড। 16 নম্বৰ, চুজ এপ্ৰপ্ৰিয়েট প্ৰিপজিশ্যন ফ্ৰম দ্য চইচেছ গিভেন ইন দ্য ব্ৰেকেটছ। এ নম্বৰত দিছে, দ্য পুৰ মেন লিভছ বাই বেগিং। উত্তৰ। বি নম্বৰত, বেলিন্দা লাভড। ইয়াৰ লগত হ'ব এট কাষ্টাৰ্ড। চি নম্বৰত, দ্য মিটিং ৱাজ প্ৰিচাইডেড। ইয়াৰ লগত হ'ব অভাৰ বাই আৱাৰ প্ৰিন্সিপাল। ডি নম্বৰত, আই কেন নট মেক ডেছ। ইয়াত হ'ব আউট হোৱাট ইউ আৰ সেইং। 17 নম্বৰত, ইউজ দ্য কাৰেক্ট ফৰ্ম অফ দ্য ভাৰ্বছ গিভেন ইন দ্য ব্ৰেকেটছ এণ্ড ৰিৰাইট দ্য সেন্টেন্স
সেন্টেন্সেস টেন্স কারেকশন কৰিব লাগে এ নম্বৰ দিছে ইউ বি এ pronoun ইয়াৰ উত্তৰ হ'ব ইউ ইজ এ pronoun বি নম্বৰ দিছে মাই ফাদাৰ ইজ নট এট হোম নাও হি ড্যাশ গো মার্কেট ইয়াৰ উত্তৰ হ'ব মাই ফাদাৰ ইজ নট এট হোম নাও হি হ্যাজ গান টু মার্কেট 18 নম্বৰ দিছে চেঞ্জ দ্য ভয়েস I was ordered to go there ইয়াৰ উত্তৰ হ'ব বি নম্বৰ দি আছে paste the photograph on the wall ইয়া আমি কৰিব পাৰি let the photograph be pasted on the wall 19 নম্বৰ দিছে change the speech of the following narration পৰিৱৰ্তন কৰিব দিছে Robert says to his sister I like fruits ইয়াৰ উত্তৰ হ'ব Robert tells his sister that he likes fruits আৰু বি নম্বৰ দিছে Priya exclaimed with sorrow that India had lost the match the previous day ইয়াৰ উত্তৰ হ'ব Priya said India lost the match yesterday 20 number দিছে combine each of the following pairs of sentences into a single sentence অর্থাৎ এটু সেন্টেন্স কম্বাইন কৰিব লাগে কম্বাইন সেন্টেন্স লাচিত বৰফুকন defeated the Mughal he was the hero of Assam এটু কম্বাইন কৰিলে হ'ব লাচিত বৰফুকন defeated the Mughal who was the hero of Assam বি নম্বৰ দিছে he gave me a new dress the color of the dress was green ইয়াৰ উত্তৰ হ'ব the color of the dress was green which he gave me আৰু 21 number this is choose the correct alternative from the choices given in brackets and rewrite the sentences তলত দুটা কৈ শব্দ দি আছে শুদ্ধ শব্দটো বাছি উলিয়াই সেন্টেন্সটো শুদ্ধকৈ লিখিব লাগে এই নম্বৰ দিছে he denied refused that he had stolen my money ইয়াৰ উত্তৰ হ'ব he denied that he had stolen my money বি নম্বৰ দিছে Mr. Albert is the person of the church ইয়াৰ উত্তৰ হ'ব PARSON অর্থাৎ মিস্টার আলবার্ট ইজ দ্য পারসন PARSON of the church 22 নম্বৰ দিছে মেক সেন্টেন্স টু ইলাস্ট্রেট মিনিং এনি টু ইয়াত চাৰিটা দি আছে তাৰপৰা তোমালোকে দুটা সেন্টেন্স বনাব লাগে তোমালোকে এটো নিশ্চয় কৰিব পাৰিবা তাৰপিছত আহিছো 23 নম্বৰ লৈ কারেক্ট দ্য ইৰৰ্স অফ এনি ওয়ান অফ দ্য ফলোইং তলত দুটা সেন্টেন্স দি আছে ইয়াত ভুল দি আছে তোমালোকে শুদ্ধকৈ লিখিব লাগে এই নম্বৰ দি আছে রিরাইট দ্য সেন্টেন্স এগেইন রিরাইট মিন্স পুনৰাই লিখা এগেইন মিন্স আকৌ গতিকে এটো এফালে আমি কারেক্ট কৰিলে হ'ব আমি এটো এনেকৈ লিখিব পাৰি রিরাইট the sentence অথবা write the sentence again আমি দুই ধৰণে এটো কারেক্ট কৰিব পাৰি বি নম্বৰ দিছে one should not boast of his wealth এটো শুদ্ধ কৰিলে হ'ব one should not boast of one's wealth আৰু সেকশন F ত দিছে translate into English ইংৰাজীলৈ অনুবাদ কৰিব লাগে মই অসমীয়া মাধ্যমৰ খিনি কৰি দিছো এ আলিবাট পাৰ হওতে সাৱধান হবা be careful while crossing the road বি নম্বৰত দিছে মোৰ ভণ্টিয়ে কৈছিল এইটো কি সুন্দৰ পুতলা my sister said how beautiful the doll is আৰু সি নম্বৰত তেওঁ যেতিয়া আহিছিল মই বাতৰি কাকত পঢ়ি আছিলো I was reading newspaper while he came এটা 25 নম্বৰত দিছে এসে লাচিত বৰফুকন নাইবা টেলিভিশন অৰত দিছে এটা স্টোরি ব্যাংক ৰবাৰীৰ বিষয়ে আৰু 26 নম্বৰত দিছে এডিটোৰিয়াল লেটাৰ মাৰ্কেট প্লেছত ইন স্যানিটেশনৰ বিষয়ে নাইবা এটা ৰিপৰ্ট লিখিব দিছে শিল্পী দিৱসৰ ওপৰত আৰু 27 নম্বৰত নেলসন মেণ্ডেলাৰ পৰা এটা প্যাৰাগ্ৰাফ উঠাই দিছে আৰু তাৰ পৰা প্ৰশ্ন কৰিছে আৰু আনসেন পেজেছ দিছে মেলেৰিয়াৰ ওপৰত এইখিনি আছিল আজিৰ প্ৰি ফাইনাল বা প্ৰি বোৰ্ড এক্সামৰ ইংৰাজী প্ৰশ্ন কাকতখন যদি তোমালোকৰ ভাল লাগিছে ভিডিওটোত লাইক কৰিবা বন্ধু বান্ধৱীলৈ শেয়াৰ কৰিবা যাতে সিহঁতৰ প্ৰশ্ন উত্তৰবিলাক মিলাব পাৰে পিছত আকৌ কোনোবা এটা ভিডিও লৈ তোমালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালে থাকা সুস্থ থাকা ধন্যবাদ জয় আই অসম